কবিতাৰ শিৰোনাম স্মৃতিকাতৰতা। কবি কল্যাণী দেৱী গোস্বামী। কবিতা পাঠ মমী দেৱী শৰ্মা। অ সখী মাধৈ মালতী, কুশলে আছানে সখী? তোমাৰ ঘৰৰ পদূলি শুৱাই থকা খৰিকাজাই জুপি আমোল মোলাই ফুলেনে আজিকালি? পৰা আমলখিজোপা একা থোপা থোপে কলিয়াইনে ডাল ভৰি ভৰি? টেঙা মিঠা পকা ৰসাল তলসৰা ফলবোৰ কণমানিহঁতে কোচ ভৰাই লয়নে বুটলি? সখী মাধৈ মালতী, সেই যে সৰু জুৰিটি বৈ গৈছে তোমাৰ ঘৰৰ কাষেদি নাচি নাচি। পানী খোৱা চুটিত বেল নবজালৈকে আছিলো ৰৈ তাত, নেচ থকা লালুকিবোৰক মাছ বুলি ভাবি। জুৰিতে আজিও বৈ আছেনে সখী শৈশৱৰ সাক্ষী? নেজবোৰ সৰি লালুকিবোৰ জাক জাক বেং হৈ জীৱন চকুৰিত ঘূৰি, উত্তেজনাৰ সমস্বৰৰ গীত জোৰেনে আজিও সখী? জীৱন চকুৰিত ঘূৰি তোমাৰ মোৰ দূৰত্ব বহু যোজন বাঢ়িল, তথাপিও মনৰ নিচেই কাষতে থিতাপি লৈ আজিও আছা তুমি। অ সখী মাধৈ মালতী, এতিয়াও বাৰু জুৰিটিৰ পাৰত নয়া পইচাৰ গছ গজিবলৈ দি কাৰোবাক অজলা সজাই ৰং চোৱানে তুমি? হাস্যকৰ শৈশৱৰ ধেমালি। গ্ৰীষ্মৰ সন্ধ্যা তৰাৰ বুটা পচা জোনাকৰ শুভ্ৰ চাদৰে ঢকা আকাশৰ ৰূপ মনোমোহা উপভোগ কৰানে শীতল পাতিত পৰি আইতাৰ হেলেঙি ওঠৰ সাধু শুনি শুনি? এঠেঙীয়া বগলীৰ নাচোন চাই চাই ঘুমটিত পৰানে হালি জালি? অ সখী মাধৈ মালতী, আউসীৰ আন্ধাৰত জোনাকী পৰুৱা জাকে চিকিমিকি পোহৰৰ পাতেনে মেলা? ছয়াময়া টিপ চাকিৰ পোহৰৰ আকুলতাত প্ৰাণ দিয়েনে আহুতি আজিও উৎকট মলমলোৱা জাক জাক চগা? কোনোবা আত্মঘাতীৰ আত্মাই হৈ নেজাল তৰা কোবাল গতিত পৰেনে খহি? উত্তৰবিহীন প্ৰশ্নই ক্ষুধুৱনি তোলে বাৰে বাৰে, নেজাল তৰাই বাৰু আহে কাক বিচাৰি? অ সখী মাধৈ মালতী, কংক্ৰিটৰ চাৰিবেৰত আবদ্ধ আমাৰ জীৱন, ৰূপোৱালী জোনাকৰ মাধুৰিমাই ঢুকি নোপোৱা আমাৰ হৃদয়। আকাশৰ তৰাগুনি সাধুৰ ৰসভৰা তুলি দিবলৈ ৰিক্ত অন্তৰেৰে উত্তৰসূৰীক স্বপ্নত বিচৰণ কৰোৱাওঁ আমি। সখী মাধৈ মালতী, মৰ্মান্তিক, বৰ মৰ্মান্তিক। ধন্যবাদ।